নমস্কাৰ আজি আমি কোৱেশ্চন নম্বৰ 3 কৰিম কোৱেশ্চন নম্বৰ 3 টো চোৱা কি কৈছে 2 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম এদিন আছিল 160 টকা এমাহৰ পিছত 4 কেজি আপেল আৰু 2 কেজি আঙুৰৰ দাম হ'ল 300 টকা এই পৰিস্থিতিটো বিজয়ভাৱে আৰু লক্ষিকভাৱে বৰ্ণনা কৰা আমাক আগৰ প্ৰশ্নকেইটাৰ মতে দিয়ে প্ৰশ্নকেইটাৰ দৰে দুটা শৰ্ত দিয়া আছে তাৰ পিছত সেই শৰ্তটোক আমি বিজয়ভাৱে আৰু লক্ষিকভাৱে প্ৰদৰ্শন কৰিব লাগে আমি ফাৰ্স্ট লিখি লম লেট 1 কেজি আপেলৰ দাম লেট 1 কেজি আপেলৰ দাম কিমান হ'ব আমাৰ 1 টকা আৰু প্ৰশ্নটোত আমাৰ কিমান দিছিল আমাৰ প্ৰশ্নটো দিছিল যে 2 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম এদিন আছিল 160 টকা আৰু 1 কেজি আঙুৰৰ দাম y টকা এতিয়া প্ৰথম শৰ্ত মতে বিজয়ভাৱে এইটো আমি কৰি আছো বিজয়ভাৱে প্ৰথম শৰ্ত মতে প্ৰথম শৰ্তটো কি দিছিল আমাৰ 2 কেজি আপেল আৰু 1 কেজি আঙুৰৰ দাম 1 কেজি আপেলৰ দাম আমি 1 টকা ধৰছো গতিকে 2 কেজি কিমান হ'ব আমাৰ 2x হৈ যাব প্লাস 1 কেজি আঙুৰৰ দাম কিমান হ'ব আমাৰ y ইকুৱেল টোটেল আছিল আমাৰ 160 টকা তো এইটো আমি কি কৰিব পাৰিম 2x + y ইকুৱেল 160 এটোক আমি ইকুৱেশ্যন নম্বৰ 1 বুলি ধৰছো এতিয়া দ্বিতীয় শৰ্ত মতে দ্বিতীয় শৰ্ত মতে কি আছিল আমাৰ দ্বিতীয় শৰ্তটো দিছিল আমাৰ এমাহৰ পিছত 4 কেজি আপেল আৰু 2 কেজি আঙুৰৰ দাম গতিকে 4 কেজি আপেলৰ দাম হ'ব আমাৰ 4x প্লাস 2 কেজি আঙুৰৰ দাম আমাৰ 2y ইকুৱেল টোটেল কিমান আছিল আমাৰ 300 আছিল এটোক আমি কি কৰিম 4x + 2y ইকুৱেল 300 এটোক আমি ইকুৱেশ্যন নম্বৰ 2 বুলি ধৰিছো এতিয়া আমি যেটো লেখা কিব লাগিব গতিকে আমি তাৰ বাবে তালিকা আঁকিম এটা আমি এটা লৈখিকভাৱে কৰিম বিজয়ভাৱে হৈ গ'ল আমাৰ এটা আমি লৈখিকভাৱে কৰিম লৈখিকভাৱে ইকুৱেশ্যন নম্বৰ 1 ৰ পৰা ইকুৱেশ্যন নম্বৰ 1 টো কি পাইছিল আমি 2x + y = 160 2x + y = 160 এতিয়া এক কি কৰিব পাৰিম আমি y টো ৰাখিকে 160 2x টো যদি আমি সমান চিনৰ অপজিট ফালে লৈ যায় কি হ'ব আমাৰ পজিটিভ আছিল নেগেটিভ হৈ যাব -2x হৈ যাব তাৰ পিছত হয়তো এখিনতে হ'ব এতিয়া আমি ইয়াৰ তালিকা বনাম এটা x y p q এতিয়া আমি যদি p টো যদি 0 লওঁ p টো x টো যদি 0 লওঁ x যদি 0 লওঁ এই x ৰ জায়গাত আমাৰ 0 হৈ যাব গতিকে 2 * 0 কিমান 0 হৈ যাব গতিকে ইয়াতে আমি কিমান পাম 160 পাম তাৰ পিছত x ৰ জায়গাত যদি আমি 40 লৈ লওঁ x ৰ জায়গাত 40 ললে কি হ'ব 2 * 40 80 হৈ যাব 160 পৰা যদি 80 যায় কিমান পাম আমি 80 পাম এতিয়া আমি সেকেন্ড নম্বৰ তালিকাটো বনাম ইকুৱেশ্যন নম্বৰ 2 পৰা ইকুৱেশ্যন নম্বৰ 2 পৰা ইকুৱেশ্যন নম্বৰ 2 টো কি আছিল আমাৰ 4x + 2y = 300 4x + 2y = 300 এটোক আমি কি কৰিম 2y টো ৰাখিকে এই 4x টো অপজিট ফালে লৈ গলে কি হ'ব মাইনাস হৈ যাব 300 - 4x এতিয়া যদি আমি y টো ৰাখিকে 2 টো লৈ যাও কি হৈ যাব হৰণ হৈ যাব এটো পূৰণ হৈছিল অপজিট ফালে লৈ গলে হৰণ হৈ যাব 300 - 4x / 2 এতিয়া আমি ইয়াৰ তালিকা বনাম r s x y এতিয়া x ৰ জায়গাত যদি আমি 0 লওঁ এই x ৰ জায়গাত যদি আমি 0 লওঁ তেতিয়া কি হ'ব এই 4 * 0 আমাৰ 0 হৈ যাব গতিকে 300 বাচিব 300 টোক যদি আমি 2 এৰে ডিভাইড কৰো কিমান পাম 150 পাম এতিয়া আকৌ যদি x ৰ জায়গাত যদি আমি 50 লৈ লওঁ ইয়াৰ জায়গাত যদি আমি 50 লৈ লওঁ 400 * 50 কিমান হ'ব আমাৰ 200 হৈ যায় গতিকে 300 ৰ পৰা 200 যদি আমি বিক কৰোঁ এটো চোৱা ইয়াতে মই ইখিনি কৰি দিছো
কি আছিল আমাৰ 300 minus 4x 300 minus 4x divided by 2 এতিয়া 300 minus 4 ৰ জায়গাত যদি আমি কি x ৰ জায়গাত যদি আমি 50 লওঁ x ৰ জায়গাত 50 ললে কি হ'ব 4 into 50 divided by 2 গতিকে এটো কি যাব 300 minus 200 divided by 2 300 ৰ পৰা 200 গলে কিমান হ'ব আমাৰ 100 divided by 2 এটো কিমান পাম আমি 50 পাম এটা আমি এই তালিকা কেটা এই দুটা তালিকা ইউজ কৰি আমি লেখ অঙ্কন কৰিম এটা লেখটো চোৱা এটো আমাৰ x axis আৰু এটো আমাৰ y axis এতিয়া এই স্কেলটো চাই ল স্কেলটো কি দিছো মই স্কেলটো দিছো x অক্ষৰ 10টা সৰু সৰু ইকুৱেল 10 একক মানে ইয়াতে সৰু সৰু 10টা আছে এই সৰু সৰু 10টা 10 একক মানে 10 10 কে 10 20 30 40 50 60 70 এনেকৈ আছে আৰু y অক্ষৰটো সেম আছে গতিকে এতিয়া আমি পইণ্ট কেটা পাম আমাৰ p2 চা p2 কি আছে আমাৰ ফাৰ্স্ট 0 আছে গতিকে এই 0 টো ক'ত চাম আমি x axis ৰ 0 ক'ত আছে আমাৰ x axis ৰ 0 ক'ত আছে এইটো আমাৰ x axis ৰ 0 এতিয়া 160 ক'ত চাব লাগে আমি 160 চাব লাগে y axis ৰ 160 আমি y axis এটো আমাৰ গতিকে যদি আমি 160 চাও এটো হ'ল আমাৰ 160 এটো পইণ্ট আমাৰ কি হ'ব আমাৰ p এটো হ'ব আমাৰ p পইণ্ট 0 160 এতিয়া নেক্সট q2 চাম আমি 40 x axis ত আমি 40 চাব লাগে x axis ৰ 40 ক'ত আছে ইয়াতে আছে আৰু y axis ত আমি 80 চাব লাগে গতিকে এটো 80 এটো হ'ল আমাৰ 40 এটো হ'ব আমাৰ q পইণ্ট q 40 80 এটো কি কৰিম এটা আমি এই দুটা পইণ্ট আমি লগ লগাই দিম এটো হ'ল আমাৰ ইকুৱেশ্যন নম্বৰ 1 ইকুৱেশ্যন নম্বৰ 1 টো আমাৰ কি আছিল ইকুৱেশ্যন নম্বৰ 1 টো আমি পাইছিলো 2x plus y equal 160 এতিয়া আমি নেক্সট টু সাম r পইণ্ট টু চাইডে r টো কি হৈছে আমাৰ 0 আৰু 150 x axis ত আমি 0 চাব লাগে আৰু y axis ত আমি 150 চাব লাগে x axis ৰ 0 হ'ল ইটো আমাৰ আৰু y axis ৰ 150 ক'ত আছে এইটো গতিকে এই পইণ্টটো হ'ব আমাৰ r এটো হ'ব আমাৰ r পইণ্ট কিমান 0 আৰু 150 এতিয়া s পইণ্টটো ক'ত পাম আমি s টো আমি x axis ত 50 চাব লাগে আৰু y axis ত 50 এটো আমাৰ x axis ত 50 আৰু y axis ত 50 ক'ত আছে এইটো গতিকে এইটো হৈ গ'ল আমাৰ s পইণ্ট 50 50 এটা এই দুটা পইণ্ট আমি লগ লগাই দিম এইটো হৈ গ'ল আমাৰ ইকুৱেশ্যন নম্বৰ 2 আমি ইকুৱেশ্যন নম্বৰ 2 টো কি পাইছিলো আমাৰ ইকুৱেশ্যন নম্বৰ 2 টো আছিল 4x + 2y = 300 গতিকে এই ইয়াতে আমি লিখি দিব পাৰিম ইকুৱেশ্যন নম্বৰ 2 ত আমি লিখি দিব পাৰিম 4x + 2y = 300 এটা অঙ্কনটো চাই লোৱা অঙ্কনটো তোমালোকে নিজৰ মতে দিও লিখিব পাৰা ওপৰৰ তালিকা 1 ৰ পৰা p 0 160 আৰু q 40 80 বিন্দু দুটা লেখ কাগজত বহুৱাই সংযোগ কৰা হ'ল এই pq এ সমীকৰণ 1 ৰ নিৰ্ণয় লেখ একেদৰে তালিকা 2 ৰ পৰা r 0 150 আৰু s 50 50 বিন্দু দুটা লেখ কাগজত বহুৱাই সংযোগ কৰা হ'ল এই rs সমীকৰণ 2 ৰ লেখ